চাবি আকো আজি একেবাৰে ৰেডি হৈ মেলি ব্লগটো আৰম্ভ কৰিছোঁ আৰু আজি ক'ৰবাত যাবলৈ ওলাইছোঁ আপোনালোকে দেখি হয়তো গম পাইছে আৰু হয় আজি ঘৰলৈ যাবলৈ ওলাইছোঁ তো ঈদৰ পিছত আমাৰ ঘৰ যোৱা হোৱাই নাছিলে তো ভাবিলোঁ কেইদিনমান স্কুল বন্ধ আছে বুদ্ধ পূৰ্ণিমা আৰু কি আছিলে মই পাহৰিছোঁ তো একেলেথাৰি তিনি চাৰিদিনমান স্কুল বন্ধ আছে তো সেয়ে ভাবিছোঁ ঘৰলৈ গৈ আহোঁ ঈদৰ পিছত ক'তো যোৱাই নাই তো মাহী ঘৰ আৰু মা ঘৰ দুটালৈ গৈ আহিম আৰু একেবাৰে তো আজি ব্লগটো ৰেডি হৈ মেলি আৰম্ভ কৰিছোঁ তেতিয়াহ'লে আজি ব্লগটো চাই আপোনালোকে নিশ্চয় ভাল লাগিব স্কিপ নকৰাকৈ চাই থাকিব তেতিয়াহ'লে বলকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এওঁলোকে দুজনে ওলাই গ'লে মই ভাবিলোঁ ব্লগটো ঘৰৰ পৰা আৰম্ভ কৰি লওঁ তাৰপিছতে আৰু গৈ থাকিম নহ'লে মই বেগ এটা লৈ লৈছোঁ মানে কিবাকিবি নিজৰ প্ৰয়োজনীয় বস্তুবোৰ লাগে আৰু জানে তো সেয়া আৰু ৰেডি হৈ গ'লোঁ আৰু এয়া মই ঈদৰ কাপোৰযোৰ পিন্ধিছোঁ আজি ফাৰ্ষ্ট টাইম ৰেডি হৈ গ'লোঁ বৰ ষ্টাইল কৰি লৈছোঁ নিচিনা লাগিছে নিজকে কিন্তু আৰু ঈদ বুলি ঈদৰ যি পিছত যিহেতু গৈছোঁ ঈদ বুলি অকণমান আৰু মেকআপ চেকআপ কৰি লৈছোঁ তো এতিয়া গৈ থাকোঁ আৰু ব্লগটো চাই থাকিব তেতিয়াহ'লে গ'লোঁ আজিকালি মই ভিডিঅ' কৰিব মনে নাযায় এনেকুৱা গান বজাহে কি ভিডিঅ' কৰিম আৰু একদম কথা চথা ক'ব নোৱাৰোঁ আৰু ফেচটো দেখাই দিব লাগিব এতিয়া আমি ওলাই গ'লোঁ হ'লে আৰু 10-15 মিনিটমান এতিয়া কনভাৰত পাই গ'লোঁ এতিয়া গৈ আছোঁ 1 ঘণ্টা লাগিব তেতিয়া পাই যাম আৰু তাৰপিছত ভণ্টিও যাব আমাৰ লগত তাইৰো বন্ধু আছে হলিডে আছে যিহেতু তো সেয়া আৰু এতিয়া গৈ আছোঁ আৰু মোক এতিয়া থ্ৰেডিং কৰিবলৈ থাকিব অকণমান লেটাৰ দেখিছোঁ মই ভাবিছোঁ তিনিচুকীয়াতে থ্ৰেডিং কৰি ল'ম নেকি ভণ্টি চিনি পায় আৰু ওচৰে পাঁজৰে ক'ৰবাত আছে বোলে তো তাতে কৰি ল'ম বুলি ভাবিছোঁ আৰু এতিয়া এই আমাৰ তেখেতে বহি আছে কিন্তু এওঁ আকৌ গান নহ'লে ভাল নালাগে বহি গানটো বজাই দিয়াৰ কাৰণে বহুত ভিডিঅ' কৰিব বহুত দিগদাৰ হৈ যায় তো সেয়াই আৰু গৈ আছে এতিয়া আজি নানী ঘৰ যাব পাইছা যে কেনেকুৱা লাগিছে বেটা ভাল লাগিছে আৰু টচিবৰ চচমাটো ধুনীয়া লাগিছে ন তুমি ব্লু ব্লু দেখি পাইছা নে কি দেখি পাইছা গ্ৰীণ দেখিছা কি দেখিছা ব্লু টচিবে নানী ঘৰ যাবলৈ ৰাতিপুৱা শুই উঠাৰ পৰা কেইটা বাজি যাবা কৰি কৰি মোৰ মাথা বেয়া কৰি দিলে কাম কৰিব দিয়া নাই আৰু ৰাতিপুৱা কাম থাকে ন ঘৰৰ কৰি মেলি আহিব লাগিব সেইবোৰ কৰোঁতে মেলোতে ওলাই মেলি 2টা বাজিলে এতিয়া ধুনীয়াকৈ আৰু ঘৰলৈ যাব আছে ধুনীয়াকৈ গৈ আছোঁ তো সেয়াই আৰু টচিবৰ হাতত কি আছে এইটো কি আছে মিকি টচিবৰ মিকি বিনা ক'তো যোৱা নহ'ব টচিবৰ মিকি লাগিবই ল'ব তো লৈ আহিছে আৰু আজি বহুত ধুনীয়া বতৰ কৰিছে বৰষুণ দি আছিলে আকৌ ৰখি গ'ল একদম ধুনীয়া ঠাণ্ডা বতৰ কৰিছে আৰু এনেকুৱা বতৰ ক'ৰবাত গ'লে ভাল লাগে বেছি গৰমো নাই বেছি ঠাণ্ডাও নাই ধুনীয়া বতৰ একদম যাবলৈ মজা মানে এতিয়া আমি আহিলোঁ কিবা খাবলৈ এবাৰৰ পৰা মানে একো খাই খাই নাহিলোঁ ভাবিলোঁ ৰাস্তাতে খাম আকৌ খাই মেলি কাম সোমালে আৰু পাওঁ নাজানো খাই ইয়াতে এতিয়া আমি তিনিচুকীয়া আহি পাই গ'লোঁ আৰু এতিয়া প্ৰথমতে ভণ্টিক ল'ব লাগিব তাই তাইৰ ৰুমৰ পৰা ওলাই আহি গ'ল বুলি কৈছে তাৰপিছত অকণমান পাৰ্লাৰত সোমাম
আৰু এয়া মই পাৰ্লাৰত সোমাই চুলি কাটি আছোঁ আৰু আপোনালোকে ভাবিছে চাগে থ্ৰেডিং কৰিবলৈ আহিছিলে চুলি কাটিব লাগি গ'ল কাৰণটো আচলতে মই কাৰণটো আপোনালোকক পিছত ক'ম বাৰু এইখিনি মোক ভণ্টিয়ে অকণমান ভিডিঅ' কৰি দিলে তাই বহি আছিলে তাই বহি বহি অকণমান ভিডিঅ' কৰি দিলে আৰু এতিয়া চুলি কটা হৈ গ'ল আৰু অকণমান মানে সেইখিনি ছেটিং কৰি দিছে তাৰপিছত আৰু থ্ৰেডিং কৰিম তাৰপিছত আৰু গৈ থাকিম মাহিয়াতৰ গলিটো মানে বজাৰৰ গলিটোত সোমাই গ'লোঁ এইফালৰ পৰা চিধা গলি দিম আৰু তাৰপিছত অলপ দেৰি পাই যাম এইফালে বজাৰৰ মাজে মাজে গৈ আছোঁ এতিয়া ঘৰ আহি পাই গ'লোঁ আৰু আহি পাওঁতে পাওঁতে চাওকচোন একেবাৰে আন্ধাৰে হ'লগৈ আমি ঘৰ আহি পালোঁ আৰু আহি এয়া দেখিছে চবেই চাহ খাবলৈ বহি গ'লোঁ আমি অহাৰ পাছত আৰু আলহী আহিলে আৰু এয়া আমাৰ ফেমিলিয়ে হয় তাৰপিছত চবেই বহি কথা পাতিব লাগি গ'লোঁ আৰু বহুত দিনৰ পাছত ফেমিলি লগ খালে কিমান কথা ওলায় সেইটোতো সকলোৱে গম পায়েই আৰু তাৰপিছত দেখিছেনে ইমান হাঁহিছোঁ পুৰা মানে কথা পতা ব্যস্ত তো এইখিনি ভিডিঅ' মাহীয়ে অকণমান কৰি দিছে তো সেয়াই আৰু আৰু এফালে আমি বহি চাহ খোৱাত মানে মহিলাখিনি এফালে আৰু এইফালে চাওকচোন মানে জেন্টছবোৰ এইফালে সিহঁতি লেপটপত কিবা কৰি আছে সিহঁতিও চাহ তাহ খাই ল'লে আৰু এইফালে আমাৰ মাহীহঁতৰ নতুনকৈ ঘৰ সজালে তো সেয়াই আৰু অকণমান দেখুৱাই দিছোঁ পিছত দেখুৱাম বাৰু তো চবেই বহি চাহ খোৱাত এতিয়া ব্যস্ত আৰু এতিয়া মাহীক অলপ হেল্প কৰি দিলোঁ ভণ্টি আৰু মই আৰু এতিয়া আহি গ'লোঁ আৰু তো আৰু মাহীহঁতৰ ঘৰত ঢেৰ নতুন নতুন বস্তু আহিলে ঘৰটো অকণমান নতুনকৈ সজালে একদম আগৰ পৰা পিছলৈকে তো মই অহা ভিডিঅ'টো আপোনালোকক দেখুৱাম তো অহা ভিডিঅ' আৰু নেক্সট ভিডিঅ'টো চাবলৈ একদম নাপাহৰিব বহুত ধুনীয়া আৰু ঢেৰ বস্তু আনিছে আৰু ইণ্টাৰেষ্টিং হ'ব আৰু তো আৰু অথনি মই চুলি কাটিছিলোঁ অকণমান আপোনালোকক দেখুৱাই দিছোঁ কেনেকৈ ডিজাইনত কাটিলোঁ আগৰ ডিজাইনটো ইমান বেয়াকৈ কাটি দিলে মোৰ একদম মাথাটো গৰম হৈ আছিলে চুলিখিনি যেতিয়াই ফোনিয় তেতিয়া মোৰ মাথাটো গৰম হৈ গ'ল সেইকাৰণে আজি ভাবিলোঁ ভণ্টি মানে য'ত দুচুকীয়াত কাটে আৰু য'ত পাৰা যায় তাত থ্ৰেডিং কৰিব সোমাইছিলোঁ তেতিয়া তাইক দেখুৱালোঁ চুলিখিনি কিবা কৰিব পাৰিব নেকি তো ধুনীয়াকৈ কাটিলে তো মই আপোনালোকক দেখুৱাইছোঁ কেনেকৈ কাটিলোঁ তো মই চুলিখিনি কেনেকুৱা কাটিলোঁ আপোনালোকক অলপ দেখুৱাই দিওঁ স্কেপ কাটিলোঁ আৰু চুটি হৈ গ'ল যিমানে কাটিছোঁ সিমানে চুটি হৈ গ'ল অথনিয়ে নিলে হেৰি কৰিছিলে যে মানে হিন্দি কেনে মিলাই দিছিলে তেতিয়া একদম মজা হৈ আছিলে তো সেয়াই আৰু স্টেপ কাট আৰু যিখিনি স্টেপ কাট কাটি দিলোঁ আগতেও গৈছিল স্টেপ কাটে আছিলে তাৰপৰা দীঘল হৈ গৈছিলে ভাবিলোঁ আকৌ কিবা এটা নতুন কৰোঁ কিন্তু নহ'লে আৰু গৈ থৈ বেয়া হৈ থাকিলে এতিয়া আকৌ একেই দিলে আগৰ নিচিনা কাটি ল'লোঁ মোৰ নতুন হেয়াৰ ষ্টাইল আৰু সেইদিনাখন দেখাবলগীয়া একো হেয়াৰ ষ্টাইলেই নাছিলোঁ তো মাথাটো গৰম হৈ আছিল সেইকাৰণে মই আপোনালোকক দেখুৱাই নাছিলোঁ তো আজি হেয়াৰ ষ্টাইল কেনেকুৱা লাগিছে ক'ব দেই ছুটি হৈ গ'ল আৰু তো আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু নেক্সট ভিডিঅ' চাবলৈ নাপাহৰিব মাহীহঁতৰ ঘৰটো ধুনীয়াকৈ দেখুৱাম ঢেৰ নতুন নতুন বস্তু আনিলে আৰু একদম মানে অকণমান দেখি পায়ে আছে চাগে আৰু ঘৰটো একদম ৰং চং কৰি চব চেঞ্জ হৈ গ'ল আৰু বহুত ধুনীয়া লাগিছে তো মই নেক্সট ভিডিঅ'ত দেখুৱাম নেক্সট ভিডিঅ'ত চাব আৰু আজি ভিডিঅ'টো চাই যদি ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে আৰু নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই